যোরহাটত লোকেল গুন্দার করুণ দশা। পিস্তল দেখায় বালিমহলর কর্মচারীক ধন দাবির আটচল্লিশ ঘণ্টার পাছতে দুফালে দুজন আরক্ষীয়ে ধরে থানালে চুচরাই আনিলে মিঠু বরা আর বাবলু গগৈ নামের দুই লোকেল গুন্দা। দুদিন পূর্বে যোরহাটর মেলেং কপাহ ধরাত পিস্তল দেখায় ধন দাবি করেছিল মিঠু বরা আর বাবলু লাহনের কেবাটাও লোকেল গুন্দায়। লীলাধর গাত্তানির মাটিত বালি পেলাবলৈ অহা পুলিন মহন্তর চারিখন ডাম্পার আবদ্ধ করে পাঁচ লাখ টাকা দাবি করেছিল লোকেল গুন্দার দলে। এবারত পাঁচ লাখ টাকার লগতে প্রতিখন ডাম্পারর বিপরীতে তিনিশ টাকাক নিদিলে ডাম্পার এরি নিদিয়ে বলে পুলিন মহন্তক জানাই দিছিল মিঠু বরা আর বাবলু লাহন বাহিনী। মোৰ গড়মূৰ এম চি এ টু নামে এটা বালিমহল আছে, সেই বালিমহল থকাৰ বাবেই লীলাধৰ গাতানি মেলেং কপাধৰ তেখেতসকলৰ এটা মাটি আছে আৰু তেওঁলোকে তাত কিবা গুদাম বনাই আছে। তাৰ ফিলিংছ এটা ফিলাপৰ কাৰণে ফিলিংছ এণ্ড পেলাবলৈ মোক আজি দহ দিনৰ আগত তেখেতসকলে অৰ্ডাৰ দিয়ে, দায়িত্ব দিয়ে। আজি মোৰ সেই তাৰ কামৰ আৰম্ভণি কৰিবলৈ মোৰ চাৰিখন ডাম্পাৰ তালৈ পেলাবলৈ যাওঁতে তাত লোকেল গুণ্ডা বুলি নিজকে চিনাকি দি লোকেল ল'ৰা বুলি চিনাকি দি তেওঁলোকে বাবুল লাহনৰ মান ল'ৰা বুলি কয়, এজন বাবুল লাহনৰ ভাগিনে কিবা পাপু বুলি কয়। তেওঁলোকে তাত মোৰ ল'ৰাক দম দিয়ে আৰু মোৰ মহৰীজন ল'ৰাজনৰ ভাইজনৰ ফোনৰ পৰা মোলৈ ফোন কৰে। ফোন কৰি তেওঁলোকে কয় ইয়াত কাম কৰিবলৈ হ'লে আমাৰ লগত কথা পাতি ল'ব লাগিব, পাঁচ লাখ টকা দিব লাগিব আৰু পাৰ ডাম্পাৰ 300 দিব লাগিব, তেতিয়া ইয়াত কাম কৰিব পাৰিব, নহ'লে কৰিব নোৱাৰে। লোকেল গুণ্ডাৰ ধমক খাই পোনে পোনে ভুক্ত আৰক্ষী চকীত এজাহাৰ দিলে ব্যৱসায়ী পুলিন মহন্ত। সেই এজাহাৰ পোৱাৰ পাছদিনাই আৰক্ষীয়ে ধৰি থানালৈ চুচৰাই আনিলে পিষ্টল দেখুৱাই গুণ্ডা টেক্স দাবী কৰা দুই পিলিঙা গুণ্ডা। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।